শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ভোটগ্ৰহণ কেন্দ্ৰত ভোট লৈ থকাৰ সময়ত আমি কিছুমান যেনে বিশেষ পৰিস্থিতিৰ আমি সন্মুখীন হ'ব পাৰোঁ। তেনে কিছুমান পৰিস্থিতিৰ উদ্ভৱ হ'লে আমি কি কৰিম তাৰে বিষয়ে আমি এই ভিডিঅ'টিত আলোচনা কৰিম। প্ৰথম আহিছোঁ আমি যিটো টেষ্ট ভোট বুলি কোৱা হয় তাৰ বিষয়ে আমি আলোচনা কৰোঁ। আপোনালোকে দেখা পাইছে ৰং প্ৰিণ্ট অন ভিভিপেট পেপাৰ স্লিপ। কোনো এজন ভোটাৰ মে কমপ্লেইন এবাউট ৰং প্ৰিণ্ট অন ভিভিপেট পেপাৰ স্লিপ এগেইনষ্ট দ্য বটন প্ৰেছড অন বেলট ইউনিট। মানে কোনো এজন ভোটাৰে আমাক অভিযোগ দিব পাৰে যে তেখেতে বেলট ইউনিটৰ যিটো বুটাম প্ৰেছ কৰিছে, তেখেতে যিগৰাকী পচন্দৰ প্ৰাৰ্থীক তেখেতে ভোট দিছে, সেই প্ৰাৰ্থীগৰাকীৰ ভোটাৰ শ্লিপ ভিভিপেটত প্ৰিণ্ট হোৱা নাই। তেনে ক্ষেত্ৰত আমি কি কৰিব লাগিব? তেনে ক্ষেত্ৰত আমি তেখেতৰ অভিযোগটো গ্ৰহণ কৰি আমি টেষ্ট ভোট কৰিব লাগিব। আৰু এই টেষ্ট ভোটটো আমাৰ ৰুল 49M আমাক সেই টেষ্ট ভোট ল'বলৈ আমাক সুবিধা প্ৰদান কৰিছে। তেনে ক্ষেত্ৰত আমি প্ৰথম কি কৰিম জানেনে? প্ৰথম আমি তেনে ভোটাৰৰ পৰা এটা আমি ডিক্লেৰেশ্যন ল'ম। গেট ৰিটেন ডিক্লেৰেশ্যন চাইন বাই ইলেক্টৰ। প্ৰথম আমি কি কৰিম? যিজন ভোটাৰে আমাক অভিযোগ দিছে তেনে ভোটাৰৰ আমি ডিক্লেৰেশ্যন ল'ম। 49M ডিক্লেৰেশ্যন বাই ইলেক্টৰ ইন ফৰ্ম 49M এখন ফৰ্ম দিয়া থাকিব আপোনালোকক। সেই ফৰ্মখনত প্ৰথমে আপুনি ডিক্লেৰেশ্যন ল'ব। তাৰপিছত কি কৰিব? নেক্সট ষ্টেপ হৈছে প্ৰিচাইডিং অফিচাৰ টু মেক ছেকেণ্ড এণ্ট্ৰি ৰিলেটেড টু ডেট ইলেক্টৰ ইন ফৰ্ম 17A। তাৰপিছত তেখেতৰ এবাৰ 17A ৰেজিষ্টাৰত এণ্ট্ৰি হৈ গৈছে, সেই ভোটাৰজনৰ আকৌ ছেকেণ্ড এণ্ট্ৰি হ'ব ফৰ্ম 17A। তাৰপিছত নেক্সট ষ্টেপ কি হ'ব? পাৰ্মিট ইলেক্টৰ টু ৰেকৰ্ড টেষ্ট ভোট ইন প্ৰেজেন্স অফ প্ৰিচাইডিং অফিচাৰ এণ্ড পলিং এজেণ্টছ এণ্ড অবজাৰ্ভ পেপাৰ শ্লিপ। তাৰপিছত 17A ৰেজিষ্টাৰত তেখেতৰ আকৌ ছেকেণ্ড টাইম এণ্ট্ৰি হৈ যোৱাৰ পিছত তেখেতক ভোট দিবলৈ দিয়া হ'ব, যাক আমি টেষ্ট ভোট বুলি কওঁ। তেখেতে দ্বিতীয়বাৰৰ বাবে ভোট দিব আৰু সেই ভোট দিয়াৰ সময়ত তাত প্ৰিচাইডিং অফিচাৰ লগতে পলিং এজেণ্টসকল উপস্থিত থাকিব আৰু সকলোৱে যিটো ভিভিপেটত পেপাৰ শ্লিপ আপোনাৰ প্ৰিণ্ট হ'ব সেইটো সকলোৱে মন কৰিব। তেখেতে যিগৰাকী প্ৰাৰ্থীক দিছে সেই প্ৰাৰ্থীগৰাকীৰ পেপাৰ শ্লিপ তাত প্ৰিণ্ট হৈছে নে নাই। ইফ এলিগেশ্যন ফাউণ্ড ট্ৰু ষ্টপ পুলিং এণ্ড ইনফৰ্ম। আৰু যদি তেখেতে দিয়া অভিযোগটো সঁচা বুলি প্ৰমাণিত হয়, সঁচাকৈ যদি তাত ভিভিপেটত বেলেগ প্ৰাৰ্থীৰ পেপাৰ শ্লিপ প্ৰিণ্ট হৈছে, তেতিয়া কি কৰিব লাগিব? আমি সেই ভোটিং প্ৰচেছটো আমি তাতেই বন্ধ কৰি দিব লাগিব আৰু ৰিটাৰ্ণিং অফিচাৰক আমি জনাব লাগিব। ইফ এলিগেশ্যন ইজ ফলছ দেন মেনশ্যন ইন ফৰ্ম 17A serial number and name of candidate for whom such test vote has been recorded. আৰু যদি তেখেতে দিয়া অভিযোগটো মিছা হয়, তাৰমানে তেখেতে আমি সকলোৱে দেখিলোঁ, আমি পুলিং এজেণ্ট বা প্ৰিচাইডিং আমি সকলোৱে দেখিলোঁ যে তেখেতে যিগৰাকী প্ৰাৰ্থীক ভোট দিছে সেই প্ৰাৰ্থীগৰাকীৰে পেপাৰ শ্লিপ প্ৰিণ্ট হৈছে। তেনে ক্ষেত্ৰত আমি কি কৰিম? তেতিয়া তেখেতৰ অভিযোগটো তেতিয়া মিছা হ'ব, নহয়নে? তেতিয়া আমি কি কৰিব লাগিব? এই যে ছেকেণ্ড টাইম যে তেখেতৰ ফৰ্ম 17A আকৌ আমাৰ এণ্ট্ৰি হ'ল, তেখেতৰ পৰা আমি তাত ডিক্লেৰেশ্যন এটা ল'লোঁ, তাত আমি কি কৰিব লাগিব? আমি তেখেতে যিগৰাকী কেণ্ডিডেটৰ এগেইনষ্টত ছেকেণ্ড টাইম যিটো টেষ্ট ভোট দিছিলে সেই কেণ্ডিডেটৰ আমি চিৰিয়েল নাম্বাৰ আৰু নামটো লিখিব লাগিব। অবটেইন ছিগনেচাৰ অৰ থাম ইম্প্ৰেশ্যন অফ ইলেক্টৰ অন ৰিমাৰ্কছ। আৰু 17A ৰেজিষ্টাৰখনৰ ৰিমাৰ্কছৰ যিটো কলম থাকিব, সেই কলমত সেই ভোটাৰজনৰ আমি টিপচহী বা চহী আমি ল'ব লাগিব। মেক এণ্ট্ৰিজ অফ ছাচ টেষ্ট ভোট ইন পাৰ্ট 1 অফ ফৰ্ম 17C। আৰু তেনে ভোটাৰৰ যিটো টেষ্ট ভোটৰ যিটো সংখ্যা সেইটো আমি আমাৰ যি ফৰ্ম 17C বা একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড তাত আমি
এই কথাখিনি টেষ্ট ভোটৰ কথাখিনি উল্লেখ কৰিব লাগিব সো এইখিনি আছিল আমাৰ টেষ্ট ভোট নেক্সট আমাৰ স্পেশাল কেস আমি চাও ডিফেক্টিভ ইভিএম অৰ ভিভিপেট আপোনাৰ যদি ইভিএমটোত বা ভিভিপেটত যদি কিবা অসুবিধা হয় তেতিয়া আপুনি কি কৰিব চাও কন্ট্ৰোল ইউনিট ব্যালট ইউনিট ভিভিপেট may become defective require corrective step if control unit or ballot unit does not work properly replace whole set of control unit ballot unit and VVPAT mock poll of one vote for each candidate including nota and follow all procedure of mock poll যদি আপোনাৰ কন্ট্ৰোল ইউনিট আৰু বা ব্যালট ইউনিটটোৱে ভালকৈ কাম কৰা নাই তেনে ক্ষেত্ৰত কি কৰিব লাগিব জানেনে তেনে ক্ষেত্ৰত যদি কন্ট্ৰোল ইউনিট বা ব্যালট ইউনিটে ভালদৰে ৰেসপন্স দিয়া নাই প্ৰপাৰলি কাম কৰা নাই তেনে ক্ষেত্ৰত আমি আমাৰ যেটো ইভিএম কমপ্লিট সেট আমি কি কৰি দিব লাগিব চেঞ্জ কৰিব লাগিব ৰিপ্লেস কৰিব লাগিব এটো আমি সেক্টৰ অফিচাৰক জনাম তেখেতসকলে আমাক নতুন ইভিএমৰ সেট দিব তাৰ পিছত আমি যেনেকৈ এই সেটটোত আমি মকপল কৰিছিলো তেনে ক্ষেত্ৰত আমি এই নতুন যে সেট আহিব আমাৰ ইভিএম তাতো আমি মকপল কৰিব লাগিব কিন্তু আমি ইয়াত 50টা মকপল কৰিব নালাগে আমি ইয়াত কি কৰিব লাগিব আমি প্ৰতিটো বটামত এটা এটাকে আমি ভোট দি যাম ইনক্লুডিং নটা তেনেকৈ কৰি আমি মকপল কৰিম আৰু মকপলৰ সময়ত আমাৰ যিমানখিনি প্ৰসিডিউৰ আছিল যেনেকৈ আমি ফলো কৰিছিলো সেই ধৰণে আমি কৰিম নেক্সট যদি if VSDU show low battery replace power pack of VVPAT after switching off control unit switch on control unit after installing power pack আৰু যদি VSDU এ যদি লো ব্যাটারি শো কৰে ব্যাটারি লো শো কৰে তেতিয়া আমি কি কৰিব লাগিব ভিভিপেটৰ যেটো পাৱাৰ পেক বা ব্যাটাৰিটো আমি চেঞ্জ কৰিব লাগিব আৰু চেঞ্জ কৰাৰ সময়ত আমি কি কৰিব লাগিব চেঞ্জ কৰাৰ আগতে আমি কন্ট্ৰোল ইউনিটৰ সুইচটো অফ কৰি তাৰ পিছতে আমি চেঞ্জ কৰিব লাগিব আৰু পাৱাৰ পেকটো বা ব্যাটাৰিটো লগোৱাৰ পিছত আমি আকৌ কন্ট্ৰোল ইউনিটৰ সুইচটো অন কৰিম for other errors showing in VSDU only VVPAT needs to be changed in that case no mock poll is required আৰু যদি অন্য কিবা এৰৰ দেখুৱায় VSDU তেতিয়া হলে অকল আমাৰ ভিভিপেটটো হলনি কৰিলে হৈ যাব আৰু তাত কোনো ধৰণৰ তেনে ক্ষেত্ৰত কোনো ধৰণৰ মকপলৰ প্ৰয়োজন নহয় নেক্সট আহো আমি বলক ভোটাৰ ফ্ৰম ASD লিষ্ট আমাৰ যদি ASD ভোটাৰ থাকে আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰত ASD সম্পূৰ্ণ নাম হৈছে এবসেন্টি শিফটেড আৰু ডুপ্লিকেট তেনে ভোটাৰৰ যদি আপোনাৰ কেন্দ্ৰত থাকে তেন্তে আপোনাক এটা ASDC লিষ্ট এটা ভোটাৰৰ ASDC লিষ্ট আপোনাক প্ৰভাইড কৰা হ'ব আৰু তেনে লিষ্টৰ মানে ASDC যদি লিষ্টত ASDC লিষ্টত নাম থকা ভোটাৰে যদি ভোট দিবলৈ আহে তেনে ক্ষেত্ৰত আপুনি কি কৰিব তেনে ক্ষেত্ৰত voter to produce epic or permitted photo document presiding officer to verify personally তেনে ক্ষেত্ৰত যদি তেনে ভোটাৰ আহে এবসেন্টি শিফটেড বা ডুপ্লিকেট যিখন লিষ্ট তাত নাম থকা ভোটাৰে যদি ভোট দিবলৈ আহে তেনে ক্ষেত্ৰত আমি প্ৰথমে সেই ভোটাৰজনৰ পৰিচয়টো সুনিশ্চিত কৰিম তেখেতৰ এপিকটো চাই পেলে বা অন্য কোনো permitted photo document চাই next thumb impression in addition to signature to be obtained in register of voters that is form 17 আৰু এনে ভোটাৰৰ ক্ষেত্ৰত আমি thumb impression বা টিপ সহি লোৱাৰ উপৰিও আমি কি লম তেখেতসকলৰ সম্পূৰ্ণ সহি লম কিন্তু বাকি নরমাল ভোটাৰৰ ক্ষেত্ৰত আমি কেৱল টিপ সহি বা সিগনেচাৰ ললে হৈ যায় কিন্তু ASD ভোটাৰৰ ক্ষেত্ৰত আমি কি কৰিম টিপ সহিৰ উপৰিও আমাৰ কি লব লাগিব তেখেতসকলৰ সহি লব লাগিব Form 17(8) Next, presiding officer shall maintain a record and give a certificate at the end of poll about electors allowed from ASDC list. তাৰ পিছত আমি কি কৰিব লাগিব presiding officer সকলে আমি ASDC কিমান ASDC লিষ্টৰ পৰা কিমান গৰাকী ভোটাৰক আমি ভোট দিবলৈ দিলো হেতাৰে আমি হিচাপ আমি দিব লাগিব তাৰ নিৰ্দিষ্ট ফৰ্ম থাকিব তাত আমি দিব লাগিব Next, our case saw voter
with unofficial identity slip যে এনেকৈ হ'ব পাৰে যে contesting candidates or agent may give any voter unofficial identity slip কোনো contesting candidate প্ৰাৰ্থী বা polling agent সকলে ভোটাৰ সকলক কিছুমান unofficial identity slip দিব পাৰে তেনে ক্ষেত্ৰত কি হ'ব চাওক if unofficial identity slip contain name of contesting candidates and or party and or symbol then instruct concerned polling agent to end such violation যদি আপুনি দেখিছে যে প্ৰাৰ্থী সকলে বা polling agent সকলে মানে কিছুমান unofficial identity slip দিছে ভোটাৰ সকলক আৰু তাত দেখিছে যে contesting candidateৰ নাম আছে বা পাৰ্টিৰ নাম আছে বা symbol আছে তেনে ক্ষেত্ৰত আপুনি কি কৰিব লাগিব প্ৰথমে হে polling agent সকলক ক'ব লাগিব যে এনেকুৱা কামবোৰ বন্ধ কৰিবলৈ এই স্লিপবোৰ যাতে ভোটাৰ সকলক নিদিয়ে হেতু প্ৰথমতে ক'ব লাগিব in case of illiterate voter the first polling officer should read out serial number of elector and ask elector to tell him or her name to ascertain genuineness আৰু কিছুমান ধৰক অশিক্ষিত ভোটাৰ আহিব পাৰে তেনে ক্ষেত্ৰত ফাৰ্ষ্ট পুলিং অফিচাৰ জনে কি কৰিব লাগিব তেখেতৰ সিৰিয়েল নাম্বাৰটো তেখেতে পঢ়ি দিব আৰু ইলেক্টৰ জনক তেখেতৰ নাম সুধিব মানে তেখেতৰ আইডেন্টিটিটো নিশ্চিত কৰিবৰ বাবে ইন কেস অফ impersonator the person should be handed over to police আৰু কিছুমান যদি impersonator মানে ভুৱা যদি ভোটাৰ আহে তেনে ক্ষেত্ৰত কি কৰিব লাগিব আমি হে তেনে ভোটাৰক মানে বেলেগৰ নামত মানে তেখেতে হেৰি কৰিবলৈ আহিছে ভোট দিবলৈ আহিছে তেনে ক্ষেত্ৰত আমি কি কৰিম তেনে ব্যক্তিক আমি পুলিচক গতাই দিম in case of large number of women electors especially pardonism burqa clad a woman polling officer will carry out the above duties in a separate enclosure আৰু যদি মানে এটো যদি বুৰখা পিন্ধা থাকে তেনেকুৱা ভোটাৰ যদি অঞ্চল থাকে যে তেনেকুৱা মহিলা বেছি আহিছে তেনে ক্ষেত্ৰত এইবোৰ কাম মহিলা polling officer কৰিব next এতিয়া আহো বলক আমি চ্যালেঞ্জ ভোট polling agents may challenge identity of an elector by depositing a sum of ₹2 with presiding officer polling agent সকলে কি কৰিব পাৰে কোনো এজন ভোটাৰৰ পৰিচয়ৰ প্ৰতি প্ৰত্যাহ্বান জনাব পাৰে 2 টকা মানে ৰিসিপ্ট কাটি তো চ্যালেঞ্জ ভোটৰ ক্ষেত্ৰত কি কৰিব presiding officer to hold a summary inquiry into the challenge হে চ্যালেঞ্জৰ ক্ষেত্ৰত আইডেন্টিটি চ্যালেঞ্জৰ ক্ষেত্ৰত presiding officer জনে নিজৰ মতে কি কৰিব এনকুৱাৰি কৰিব if after summary inquiry the challenge is not established the elector should be allowed to vote আৰু যদি এনকুৱাৰি কৰাৰ পিছত যদি চ্যালেঞ্জ এস্টাবলিশ নহয় তেতিয়া তেনে ক্ষেত্ৰত ভোটাৰ জনে ভোট দিবলৈ আমি দিম if challenge is established the elector shall be debarred from voting and shall be handed over to police with a written complaint আৰু যদি চ্যালেঞ্জ এস্টাবলিশ হৈ যায় তেনে ক্ষেত্ৰত ভোটাৰ জনে ভোট দিব নোৱাৰিব আৰু তেনে ভোটাৰক আমি পুলিচক হ্যান্ডওভাৰ কৰিম নেক্সট আহিল আমাৰ ডিক্লাৰেশন অফ ইলেক্টৰ এবাউট হিজ এজ বয়সক লৈ ঘোষণা পত্ৰ if presiding officer considers an elector much below the qualifying age আমাৰ এনেকুৱা হ'ব পাৰে কেতিয়াবা যে এজন ভোটাৰ ভোট দিবলৈ আহিছে আৰু দেখাত এনেকুৱা লাগিছে যে তেখেতৰ বয়স মানে 18 বছৰ হোৱা নাই কম তেনে ক্ষেত্ৰত কি কৰিব লাগিব satisfy yourself about identity of an elector প্ৰথমতে আমি হে ভোটাৰজনৰ পৰিচয় নিশ্চিত কৰিব লাগিব তাৰ পিছত obtain a declaration in proper format about his or her age as on 1st January of the year of reference for electoral roll inform him or her about panel provision প্ৰথমতে তেখেতৰ আইডেন্টিটি নিশ্চিত কৰাৰ পিছত তেখেতক আমি আমাৰ এটা নিৰ্দিষ্ট ফৰ্মেট থাকিব তাত আমি তেখেতৰ পৰা এটা ডিক্লেৰেশন লম আৰু তেখেতক আমাৰ
যেটো প্যানেল অনুযায়ী যিবোৰ শাস্তিৰ কথা আছে সেইখিনি তেখেতক আমি অৱগত কৰাম prepare a list of voters from whom you have obtained such declaration in part 1 and part 2 of annexure 9 আৰু annexure 9 ত আমি কি কৰিব লাগিব part 1 আৰু part 2 তেনে ভোটাৰৰ আমি এটা তালিকা প্ৰস্তুত কৰি জমা দিব লাগিব electors deciding not to vote কিছুমান ভোটাৰ এনেকুৱা হ'ব পাৰে যে তেখেতসকলে মানে ভোট দিবলৈ অস্বীকাৰ কৰিব পাৰে মানে গোটেইখিনি প্ৰসেস কৰাৰ পিছত তেখেতসকলে ভোট নিদিয়ে আৰু An elector, after his details are recorded in Form 17A and he has put his signature or thumb impression, decides not to record his or her vote, he or she shall not be forced or compelled to record the vote. তেনে ক্ষেত্ৰত যদি ভোটাৰজনে ভোট দিব বিচৰা নাই তেনে ক্ষেত্ৰত আমি তেখেতক জোৰ কৰিব নোৱাৰো তেতিয়া কি কৰিব লাগিব চাওক In register of voters put a remark refuse to vote and presiding officer to sign below the remark তেনে ক্ষেত্ৰত আমি সেই ভোটাৰজনৰ 17A ফৰ্মত তেখেতৰ অলৰেডি এন্ট্ৰি হৈ গৈছে সেই ভোটাৰজনৰ এগেইনষ্টৰ ৰিমাৰ্কস কলমত আমি কি লিখিম refuse to vote লিখিম আৰু তলত presiding officer সহি কৰিব and in part 1 of form 17C in place under rule 49O in item 3 left without voting or refused to vote will be inserted আৰু এনে ভোটাৰৰ যি সংখ্যা থাকিব হেতু আমি form 17C part 1 ত আমি item number 3 আমি তেনে ভোটাৰৰ সংখ্যাটো আমি উল্লেখ কৰিব লাগিব if ballot button on control unit is pressed then next voter to be directed straight away to cast his vote আৰু ballot unit to যদি ballot issue কৰা হৈ গৈছে অলৰেডি তেতিয়া হলে next তেখেতৰ পিছত থকা ভোটাৰজনক ভোট দিবলৈ দিব তাৰপিছত আমি আহিলো টেন্ডাৰ ভোট বা ভুৱা ভোট যাক কোৱা হয় it may happen that a person presents himself at the polling station and seeks to vote representing himself to be a particular elector and it is found that another person has already voted as such elector কেতিয়াবা এনেকুৱা হ'ব পাৰে যে এজন ভোটাৰ আহিছে ভোট দিবৰ কাৰণে আহি ফাৰ্ষ্ট পোলিং জনৰ ওচৰত যেতে তেখেতৰ পৰিচয় নিশ্চিত কৰিছে হেতু সময়ত দেখা পালে যে তেখেতৰ নামত ইতিমধ্যে কোনোবা ভোটাৰে ভোট দি গৈছে এতিয়া তেনে ক্ষেত্ৰত কি কৰিব আপুনি এই ভোটাৰজনক ভোট দিবলৈ আপুনি দিব নে নিদিব যদি প্ৰকৃত এই ব্যক্তিজনেই হয় তেন্তে তেখেতক আমি ভোট দিবলৈ দিব লাগিব কিন্তু তেখেতৰ ভোটটো আমি মেচিনত নলৈ আমি কিহত লব লাগিব আমি আমাৰ ব্যালট পেপাৰ দিব টেন্ডাৰ্ড ব্যালট পেপাৰ আমি তাতহে তেখেতৰ ভোটটো লম satisfy about identity of that person to be elector concern প্ৰথমে তেখেতৰ আমি আইডেন্টিটিটো আমি satisfy হ'ব লাগিব পৰিচয় নিশ্চিত কৰিব লাগিব if satisfied allowed such person to vote by means of tendered ballot paper not by EVM মই যেটো কলো হেতু keep account of tendered ballot papers and record such electors in form 17B আৰু তেনে tendered ballot paper আমি যিমান ইস্যু কৰিছো হেবোৰ আমি হিচাপ ৰাখিব লাগিব আৰু form 17B তেনে ভোটাৰৰ আমি তালিকা প্ৰস্তুত কৰিব লাগিব সো আজিৰ ভিডিওটোত ইমানেই আছিল ভিডিওটো যদি চাই কিবা উপকৃত হৈছে বুলি ভাবিছে তেন্তে লাইক এটা কৰিব শেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে মই দিয়া ভিডিওৰ নটিফিকেশনবোৰ আপোনালোকে পায় ভিডিওটো চোৱাৰ বাবে ধন্যবাদ